স্বাগতম জনাইছোঁ কুমাৰ বসন্ত আছাম ইউটিউব চেনেলৰ এটা বিশেষ ভিডিঅ' লৈ এই ভিডিঅ'টোৰ যোগেদি টেটৰ ভেৰিফিকেশ্যনৰ সম্পৰ্কত এটা বিশেষ অফিচিয়েল খবৰ দিব বিচাৰিছোঁ ইতিমধ্যে ৰাজহুৱা জাননী যোগেদি জনাইছে যে পঁচিছ নৱেম্বৰৰ পৰা চাৰি ডিচেম্বৰলৈকে প'ষ্ট গ্ৰেজুৱেট টিচাৰসকলৰ ফিজিকেল ভেৰিফিকেশ্যন তথা ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব ডিষ্ট্ৰিক্ট চিলেকশ্যন কমিটিৰ ওচৰত আৰু দহ ডিচেম্বৰৰ পৰা ঊনৈছ ডিচেম্বৰলৈ হ'ব গ্ৰেজুৱেট টিচাৰ ৰ'ৰ মানে ডকুমেণ্টছ ভেৰিফিকেশ্যন আপোনালোকে স্ক্ৰীণত দেখিছে ডেটকেইটা প'ষ্ট গ্ৰেজুৱেট টিচাৰ অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী স্কুলৰ কাৰণে যিখিনি আছিলে পি জি টি সেইখিনি পঁচিছ নৱেম্বৰৰ পৰা চাৰি ডিচেম্বৰলৈ আৰু গ্ৰেজুৱেট টিচাৰ মূলতঃ দুই প্ৰকাৰ আছিলে সংস্কৃতৰ গ্ৰেজুৱেট টিচাৰ আৰু আৰ্ট চাইজ হিন্দী আছামিছ লেংগুৱেজ টিচাৰ এইকেইটাৰ ভিতৰত আছিলে গ্ৰেজুৱেট টিচাৰ এই এ আৰু বি এই সকলোখিনিৰে ডিচেম্বৰৰ দহ তাৰিখৰ পৰা ঊনৈছ তাৰিখলৈকে হ'ব আৰু কেইটামান দৰকাৰী কথা মই কৈ দিছোঁ সেইটো হৈছে যে ইয়াৰ যিখন লিষ্ট সবিশেষ তালিকাখন কেতিয়া পকা হ'ব ইয়াতে দিছে ৱেবছাইটটো আপোনালোকে দেখিছে আপোনালোকক ইয়াতে দেখুৱাই দিছে চাওক যদিও পষ্ট গ্ৰেজুৱেট টিচাৰসকলৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন পঁচিছ নৱেম্বৰৰ পৰা হ'ব কিন্তু বাইছ নৱেম্বৰৰ দিনাখনেই মাধ্যমিক ডট আছাম ডট জি অ' ভি ডট ইন ৱেবছাইটত ইয়াৰ গোটেই কেণ্ডিডেটৰ লিষ্টখিনি আপলোড কৰিব ইয়াতে এক নম্বৰ পইণ্টত লিখিছে ডিষ্ট্ৰিক্ট ৱাইজ ডেট ৱাইজ ইভিনিং নাম্বাৰ ৱাইজ শ্বিডিউল ছয়িং ভেনিউজ ফৰ ভেৰিফিকেশ্যন অফ ডকুমেণ্টছ ইন ৰেচপেক্ট অফ কেণ্ডিডেটছ ফৰ দ্য পষ্ট অফ প'ষ্ট গ্ৰেজুৱেট টিচাৰ উইল বি এভেইলেবল ফ্ৰম ইভিনিং এইটো বাইছ নৱেম্বৰৰ আবেলিৰ পৰা অফিচিয়েল ৱেবছাইটত পোৱা যাব মূল কথাটো হৈছে যে পি জি টি টিচাৰসকলৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব পঁচিছ নৱেম্বৰৰ পৰা আৰু বাইছ নৱেম্বৰৰ আবেলি অফিচিয়েল ৱেবছাইট মাধ্যমিক ডট আছাম ডট জি অ' ভি ডট ইনত সম্পূৰ্ণ তালিকাখন পকা হ'ব মানে ক'ত ক'ত পৰিছে ক'ত ক'ত ভেৰিফিকেশ্যন কৰিব লাগিব ঠিক সেইদৰে গ্ৰেজুৱেট টিচাৰৰ যিখন তালিকা সেইখন তালিকা প্ৰকাশ পাব ইয়াতে লিখিছে পাঁচ ডিচেম্বৰৰ দিনাখন আৰু আপোনালোকে গম পাইছে যে দহ ডিচেম্বৰৰ পৰা ঊনৈছ ডিচেম্বৰলৈ গ্ৰেজুৱেট টিচাৰসকলৰ ডিষ্ট্ৰিক ৱাইজ ভেৰিফিকেশ্যন হ'ব আৰু লিষ্টখন কেতিয়া প্ৰকাশ হ'ব পাঁচ ডিচেম্বৰৰ আবেলি ইভিনিং টাইমত না নেক্সট ইয়াতে কেইটামান দৰকাৰী কথা আছে ক'ভিড প্ৰট'কল মানি চলিব লাগিব সেইটো কথা লিখিছে আৰু কেণ্ডিডেটসকলে ফটো আইডেণ্টিফিকেশ্যন ডকুমেণ্টছ নিব লাগিব যেনে পেন কাৰ্ড ড্ৰাইভিং লাইচেন্স বা বেংক পাছবুক বা আধাৰ কাৰ্ড কাষ্ট চাৰ্টিফিকেট ৰেচন কাৰ্ড ষ্টুডেণ্ট আইডেণ্টি কাৰ্ড এইখিনি এনেধৰণৰ ফটো আইডেণ্টিফিকেশ্যন ডকুমেণ্টছো লৈ যাবলৈ কৈছে তাৰপিছত মাস্ক পিন্ধাৰ কথা কৈছে আৰু ক'ভিড নাইণ্টিনৰ প্ৰট'কল মানি চলিবলৈ কৈছে আৰু ইয়াতে এটা উল্লেখযোগ্য কথা হৈছে যে যিসকল গৰ্ভৱতী মহিলা আৰু বিশেষভাৱে অসুস্থ কেণ্ডিডেট সেইসকলে যদিহে মানে যাবলৈ অসুবিধা হয় তেতিয়াহ'লে তেওঁলোকে বেলেগ কেণ্ডিডেটক অথৰাইজ কৰিব পাৰিব কিন্তু লগত মেডিকেল চাৰ্টিফিকেট দিব লাগিব আৰু এটা কথা জনাইছে লাষ্ট পইণ্টটোত যে যদিও যদি তেওঁলোকে যাব নোৱাৰে কিন্তু ফাইনেল লিষ্ট মানে প্ৰস্তুত হোৱাৰ আগত তেওঁলোকে কিন্তু ভেৰিফিকেশ্যনত যাব লাগিব ইয়াত লাষ্টত লিখিছে হাউ এভাৰ চাছ কেণ্ডিডেট মাষ্ট হেভ টু এটেণ্ড দ্য ফাইনেল ভেৰিফিকেশ্যন অফ ডকুমেণ্টছ বিফ'ৰ ইছ্যুইং এপইণ্টমেণ্ট লেটাৰছ ইন কেছ দে আৰ নেমছ এপিয়েৰ ইন দ্য ফাইনেল চিলেক্ট লিষ্ট যদিহে চূড়ান্ত তালিকাত তেওঁলোকৰ নাম ওলায় তেতিয়াহ'লে এপইণ্টমেণ্ট লেটাৰ ইছ্যু কৰাৰ আগত তেওঁলোক কিন্তু যাব লাগিব মাকো কৈ দিছোঁ যদিহে সেই গৰ্ভৱতী মহিলা বা একেবাৰে অসুস্থসকলে কাৰোবাক অথৰাইজ কৰি পঠায় মেডিকেল চাৰ্টিফিকেট দি কিন্তু তেওঁলোকে তেওঁলোকৰ হৈ বেলেগে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব পাৰিব কিন্তু ফাইনেল চিলেক্ট লিষ্টত বা যিখন ফাইনেল মেৰিট লিষ্ট বুলি আমি কওঁ সেই ফাইনেল মেৰিট লিষ্টত যদিহে তেওঁলোকৰ নাম থাকে তেতিয়াহ'লে তেওঁলোকে এপইণ্টমেণ্ট লেটাৰ পোৱাৰ আগত এবাৰ হ'লেও মানে ডকুমেণ্টছ ভেৰিফিকেশ্যনত যাব লাগিবই মানে তেওঁলোক যোৱাৰ পাছতহে মানে এপইণ্টমেণ্ট লেটাৰ ইছু কৰিব এইখিনিয়ে হ'ল মূল কথা ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰক এয়া পৰ্যায়ক্ৰমে কৰিছে এইটো এটা খুবেই ভাল খবৰ কাৰণ পষ্ট গ্ৰেজুৱেট টিচাৰৰ চাৰি ডিচেম্বৰত শেষ হৈ যাব আৰু দহ ডিচেম্বৰ ছয় ডিচেম্বৰ মানে ছ দিনৰ পিছৰ পৰাহে গ্ৰেজুৱেট টিচাৰ হ'ব আৰু এইটো এটা এই পদ্ধতিগতভাৱে যিহেতু এই ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিছে প্ৰথম পি জি টি তাৰপৰা গ্ৰেজুৱেট টিচাৰ তাৰপৰা এল পি ইউ পি টিচাৰ হ'ব গতিকে অভাৰলিপিং নহয় একেজন কেণ্ডিডেটেই কেইবাখনো জিলাৰ নাম তালিকাত নাথাকিব মানে কেইবাটাও প'ষ্ট এইটো কৈছোঁ পি জি টি বা গ্ৰেজুৱেট টিচাৰ বা এল পি ইউ পি তেনেধৰণে অভাৰলিপিং নহ'ব এইটো এটা খুব ভাল খবৰ এনেধৰণৰ গুৰুত্বপূৰ্ণ বা বাতৰিবোৰ পাই থাকিবলৈ ইউটিউবত চাই থাকিব কুমাৰ বসন্ত আছাম ধন্যবাদ জয় অসম